নমস্কার এই বিষয় সম্প্রচাৰ মাছলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল প্ৰিয়ংকা গান্ধী হোক প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী তেতিয়াহে কংগ্ৰেছে আগন্তুক নিৰ্বাচন জয়লাভ কৰিবলৈ সক্ষম হ'ব এই দাবী প্ৰমোদ কৃষ্ণমৰ আচাৰ্য প্ৰমোদ কৃষ্ণম প্ৰকৃততে আৰু তেওঁ কংগ্ৰেছ দলৰ বাবে বিশেষকৈ কংগ্ৰেছী মহলে এগৰাকী আচাৰ্য প্ৰমোদ কৃষ্ণমক বহুখিনি ক্ষেত্ৰত মানি লয় বা মানি চলে গান্ধী পৰিয়ালে বিশেষকৈ এগৰাকী আচাৰ্য প্ৰমোদ কৃষ্ণমৰ কথা মানি চলে তেওঁ কয় যে নৰেন্দ্ৰ মোদী যিহেতু এজন শক্তিশালী প্ৰধানমন্ত্ৰী আৰু তেওঁৰ বিৰুদ্ধে যুঁজ দিয়া জনো হ'ব লাগিব চৰম শক্তিশালী তেওঁৰ বিৰুদ্ধে যুঁজ দিবলৈ শক্তিশালী ব্যক্তিত্ব সম্পন্ন হ'ব লাগিব যিটো বৰ্তমান বিৰোধী ঐক্যত বা ইণ্ডিয়া মিত্ৰজোঁটত কাৰোৰে নাই বা কোনো নহয় তেনেকুৱা ব্যক্তিত্ব সম্পন্ন যাৰ বাবেই একমাত্ৰ এতিয়া আছেগৈ প্ৰিয়ংকা গান্ধী প্ৰিয়ংকা গান্ধীয়েহে প্ৰকৃত অৰ্থত নৰেন্দ্ৰ মোদীক প্ৰত্যাহ্বান জনাবলৈ সক্ষম হ'ব এই দাবী কৰিছে আচাৰ্য প্ৰমোদ কৃষ্ণমে আৰু তেওঁ এটা সাক্ষাৎকাৰত কয় গান্ধী পৰিয়াল অবিহনে হেনো কংগ্ৰেছ অসম্পূৰ্ণ লগতে কংগ্ৰেছ বা ইণ্ডিয়া মিত্ৰজোঁটত এতিয়া এই সময়ত প্ৰিয়ংকা গান্ধীৰ বাহিৰে কোনো অন্য মুখ নাই যি মুখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰত্যাহ্বান জনাব পাৰিব প্ৰিয়ংকা গান্ধী খুব জনপ্ৰিয় আৰু সেই জনপ্ৰিয়তাৰ সুযোগ এতিয়া বিৰোধী মিত্ৰজোঁটে গ্ৰহণ কৰিব লাগে বুলি এগৰাকী আচাৰ্যই দাবী উত্থাপন কৰিছে গান্ধী পৰিবাৰ কে বিনা কংগ্ৰেছ কা কোই অস্তিত্ব নাই আৰু দেশ মে ইণ্ডিয়া গঠবন্ধন আৰু সাৰে বিপক্ষ কে পাছ প্ৰিয়ংকা গান্ধী সে জ্যাদা লোকপ্ৰিয় নেতা নাই ফেছলা তো কংগ্ৰেছ কো কৰনা হে পৰ যদি নৰেন্দ্ৰ মোদী জী কো তগড়ি টক্কর দেনা চাহতি হে কংগ্ৰেছ তো প্ৰিয়ংকা গান্ধী কো প্ৰধানমন্ত্ৰী কে পদ কা কেণ্ডিডেট বনায়া যায় ও বেহতর হোগা উল্লেখযোগ্য যে প্ৰিয়ংকা গান্ধী বৰ্তমান কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদকৰ দায়িত্ব প্ৰিয়ংকা গান্ধীয়ে পালন কৰি আছে 2019 চনতহে প্ৰিয়ংকা গান্ধী সক্ৰিয় ৰাজনীতিত অংশগ্ৰহণ কৰিছিল 2019 চনৰ পূৰ্বে প্ৰিয়ংকা গান্ধীয়ে সক্ৰিয় ৰাজনীতিলৈ অহা নাছিল আৰু 2019 চনত প্ৰিয়ংকা গান্ধী যেতিয়া সক্ৰিয় ৰাজনীতিলৈ আহিছিল কংগ্ৰেছ দলৰ তেওঁ সাধাৰণ সম্পাদকৰ দায়িত্ব গ্ৰহণ কৰিছিল যিটো এটা গধুৰ দায়িত্ব সেই সময়তে হয়তো বহুতে ভাবিছিল যে নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে 2019 চনতেই প্ৰিয়ংকা গান্ধীয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব কিন্তু মূৰকত সেইটো নহ'লগৈ যি প্ৰিয়ংকা গান্ধীয়ে নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলি সকলোৱে হয়তো আশা কৰিছিল বিশেষকৈ কংগ্ৰেছী মহলে মূৰকত সেয়া হ'লগৈ কংগ্ৰেছৰ উত্তৰ প্ৰদেশৰ ৰাজ্যিক নেতা অজয় ৰায়ৰ ওপৰতহে মানে প্ৰিয়ংকা গান্ধীয়ে নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে যুঁজ নিদিলে তাৰ বিপৰীতে অজয় ৰায়েহে নিৰ্বাচনত অৱতীৰ্ণ হ'ল নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে মানে প্ৰিয়ংকা গান্ধীৰ আসনখন অজয় ৰায়ক দিয়া হ'ল সেয়া 2019 চনৰ কথা আছিল তেতিয়া যিটো নহ'ল 2024 চনত সেইটো হ'ব লাগে বুলি এতিয়া দাবী উত্থাপন হৈছে আৰু আচাৰ্য প্ৰমোদ কৃষ্ণমে এই দাবীটো সজোৰে উত্থাপন কৰিছে বহুকেইটা সাক্ষাৎকাৰত তেওঁ এই কথাটো উল্লেখ কৰিছে কংগ্ৰেছৰ বাবে এজন গুৰুসদৃশ ব্যক্তি আচাৰ্য প্ৰমোদ কৃষ্ণম আৰু প্ৰমোদ কৃষ্ণমৰ এই কথাটোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে এইখিনি সময়ত প্ৰমোদ কৃষ্ণমে কথাটো কৈছে মানে ই হয়তো ক'ৰবাত সত্য হ'বও পাৰে আগন্তুক 2024 চনত এইগৰাকী প্ৰিয়ংকা গান্ধী হয়তো নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে নিৰ্বাচনী যুঁজত নামিবও পাৰে তাৰ মাজতে এটা বিশেষ পৰিকল্পনাৰ অংশস্বৰূপে প্ৰিয়ংকা গান্ধীৰ পৰিকল্পনা মতেই হোৱা বুলি সকলোৱে যিহেতু দাবী কৰিছে সেইটো হ'ল ৰাহুল গান্ধীয়ে বৰুণ গান্ধীক সাক্ষাৎ কৰাটো কেদাৰনাথত ৰাহুল গান্ধী আৰু বৰুণ গান্ধী একলগ হ'ল আৰু বহু সময় তেওঁলোকৰ মাজত আলোচনা হ'ল অৱশ্যে আলোচনাকালত কি কি আলোচনা কৰিলে সেয়া আমি জানিব পৰা নাই কিন্তু এয়া অত্যন্ত গুৰুত্বপূৰ্ণ আৰু প্ৰিয়ংকা গান্ধীৰ নিৰ্দেশনাতেই বা পৰিকল্পনাতেই ৰাহুল গান্ধী আৰু বৰুণ গান্ধীৰ মাজত এই আলোচনা হৈছে বুলি সকলোৱে দাবী উত্থাপন কৰিছে যিহেতু প্ৰিয়ংকা গান্ধীয়ে বিচাৰে যে গোটেই পৰিয়ালটো এতিয়া একলগ হ'ল যি পৰিয়ালৰ মাজত কেৱল দলীয় আদৰ্শৰ বাবে কিছু ভাঙোনৰ সৃষ্টি হৈছে সেই ভাঙোন দূৰ যাৰ বাবে কেদাৰনাথত ৰাহুল গান্ধী আৰু বৰুণ গান্ধী মিলিত হ'ল বৰুণ গান্ধী বিজেপি এইফালে ৰাহুল গান্ধী কংগ্ৰেছৰ নেতা আৰু ৰাহুল গান্ধী আগন্তুক দিনত কোনোবাই কোনোবাই পৰিকল্পনা কৰি আছে কংগ্ৰেছত যে তেওঁক প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী কৰিব লাগে কিন্তু এতিয়া যিহেতু কংগ্ৰেছৰ ভিতৰচোৱাতে এই বিষয়টোক লৈ দ্বিমত আছে এতিয়া প্ৰিয়ংকা গান্ধীৰ কথাও যিহেতু উত্থাপন হৈছে কিন্তু সেই সকলো জল্পনা কল্পনাৰ মাজত প্ৰিয়ংকা গান্ধীৰ পৰিকল্পনা মতেই হেনো ৰাহুল গান্ধী আৰু বৰুণ গান্ধী মিলিত হ'ল আলোচনাত কেদাৰনাথত কিন্তু কি আলোচনা কৰিলে কেনেধৰণৰ বিষয় প্ৰিয়ংকা গান্ধীয়ে বিচাৰে যে গোটেই পৰিয়ালটো এতিয়া একেলগে থাকক
কিন্তু সঁচাকৈ বরুণ গান্ধী বা তেওঁৰ মাতৃ মেনকা গান্ধীয়ে এইবোৰ বিষয় মানি ল'ব জানে কিন্তু যি কি নহওক পৰিকল্পনা কিন্তু ভালদৰে কৰি আছে এটা ডাঙৰ পৰিকল্পনা যে হৈ আছে সেইটো ইতিমধ্যে স্পষ্ট হৈছে আৰু সেই পৰিকল্পনাৰ অংশস্বৰূপে সকলো আগবাঢ়ি হয়তো গৈ আছে আৰু তাৰ মাজতেই আচাৰ্য প্ৰমোদ কৃষ্ণমৰ এইখিনি বাক্য যথেষ্ট গুৰুত্বপূৰ্ণ তেওঁ সাক্ষাৎকাৰ পোনপটীয়াকৈ কৈ দিছে যে 2024 বৰ্ষত প্ৰিয়ংকা গান্ধী হওক প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী এতিয়া লক্ষণীয় হ'ব খেলখন যে প্ৰিয়ংকা গান্ধী সঁচাকৈয়ে 2024 বৰ্ষত কংগ্ৰেছ দলৰ পৰা প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী হয় নেকি এই ক্ষেত্ৰত আপোনালোকৰ কি মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে ধন্যবাদ